ঘাতকৰ ৰূপত ঘৰ জুৱায়। খুৰাৰ ৰাগিত মাতাল ঘৰ জুৱায়ে প্ৰাণ ললে খুলখালিৰ। ঘৰৰ চোতালতে গৃহস্থক চুৰিৰে হানি হত্যা কৰা ডিম্বেশ্বৰ বনিয়া গ্ৰেপ্তাৰ। ঘাতকক ফাঁচি কাঠত ওলোমোৱাৰ দাবী পৰিয়ালৰ। ডিমৰিয়াৰ সহৰাত ঘটনা। শনিবাৰে নিশা লক্ষী পূজাৰ মেলাৰ পৰা ঘূৰাৰ আগত মাতাল হৈ ঘৰলৈ আহিছিল ঘৰ জুৱাই ডিম্বেশ্বৰ বনিয়া। ঘৰ পোৱা মাত্ৰকে আৰম্ভ হৈছিল ডিম্বেশ্বৰৰ উৎফণ্ডালি। মাজনিশা চিঞৰ বাখৰ কৰিবলৈ হাক দিয়াৰ বাবে খোলখালি ধৰ্মেন্দ্ৰ মেধিক চুৰিৰে আঘাত আনি হত্যা কৰিলে ডিম্বেশ্বৰে। সিহঁতে বিপদত পৰিয়ে বেছি দিন হোৱা নাই, একমাহমান হৈছে এতিয়া হা বিপদ। সোণাপুৰত তাতে দোকান দি আছিলে, একমাহমান হৈছে সিহঁতে আহিছে, মদ খায়ে হৈছে। ই কিন্তু মদ নাখায় দেই, আমাৰ ভাইটিটো মদ নাখায়। ভিনীয়েকক শুই থাকিবলৈ কৈ বাহিৰলৈ ফুৰিবলৈ গৈছিল ধৰ্মেন্দ্ৰ মেধি। সেইখিনি সময়তে আন্ধাৰত চুপ লৈ থকা ডিম্বেশ্বৰে ঘৰ সোমোৱাৰ পূৰ্বে চোতালতে চুৰিৰে হানি পেলাই দিলে খোলখালিক। আমি উচিত তদন্তৰ লগতে দোষী শাস্তি পাওক উচিতভাৱে, সেইখিনি বিচাৰিছোঁ। আৰু পৰিয়ালটোৱে ঘূৰি পাওক, ক্ষতিপূৰণখিনি পাওক, সহায় কৰক। ঘৰৰ চোতালতে গৃহস্থ হত্যা কৰাৰ পাছত খোৱা দোৱা লাগিল সহৰাত। চিঞৰ বাখৰ শুনি ঘটনাস্থলীত উপস্থিত হোৱা প্ৰতিবেশীয়ে কোবাই ঘূনীয়া কৰিলে ঘাতক ডিম্বেশ্বৰ বনিয়াক। ইতিমধ্যে সোণাপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত, সম্পন্ন হৈছে মৃতকৰ মৰণোত্তৰ পৰীক্ষা। বিপৰীতে স্থানীয় লোকৰ প্ৰহাৰত আঘাত পোৱা ঘাতক ডিম্বেশ্বৰ বনিয়া সম্প্ৰতি চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। খুৰাৰ ৰাগিত মাতাল হৈ আশ্ৰয় লোৱা ঘৰৰ গৃহস্থকে চুৰিৰে আঘাত কৰি হত্যা কৰা ঘটনাই জোকাৰি গৈছে ডিমৰীয়া অঞ্চলক। যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। ঘাতকৰ ৰূপত ঘৰ জুৱায়। খুৰাৰ ৰাগিত মাতাল ঘৰ জুৱায়ে প্ৰাণ ললে খোলখালিৰ। ঘৰৰ চোতালতে গৃহস্থক চুৰিৰে হানি হত্যা কৰা ডিম্বেশ্বৰ বনিয়া গ্ৰেপ্তাৰ। ঘাতকক ফাঁচি কাঠত ওলোমোৱাৰ দাবী পৰিয়ালৰ। ডিমৰিয়াৰ সহৰাত ঘটনা। শনিবাৰে নিশা লক্ষী পূজাৰ মেলাৰ পৰা ঘূৰাৰ আগত মাতাল হৈ ঘৰলৈ আহিছিল ঘৰ জুৱাই ডিম্বেশ্বৰ বনিয়া। ঘৰ পোৱা মাত্ৰকে আৰম্ভ হৈছিল ডিম্বেশ্বৰৰ উৎফণ্ডালি। মাজনিশা চিঞৰ বাখৰ কৰিবলৈ হাক দিয়াৰ বাবে খোলখালি ধৰ্মেন্দ্ৰ মেধিক চুৰিৰে আঘাত আনি হত্যা কৰিলে ডিম্বেশ্বৰে। সিহঁতে বিপদত পৰিয়ে বেছি দিন হোৱা নাই, একমাহমান হৈছে এতিয়া হা বিপদ। সোণাপুৰত তাতে দোকান দি আছিলে, একমাহমান হৈছে সিহঁতে আহিছে, মদ খায়ে হৈছে। ই কিন্তু মদ নাখায় দেই, আমাৰ ভাইটিটো মদ নাখায়। ভিনীয়েকক শুই থাকিবলৈ কৈ বাহিৰলৈ ফুৰিবলৈ গৈছিল ধৰ্মেন্দ্ৰ মেধি। সেইখিনি সময়তে আন্ধাৰত চুপ লৈ থকা ডিম্বেশ্বৰে ঘৰ সোমোৱাৰ পূৰ্বে চোতালতে চুৰিৰে হানি পেলাই দিলে খোলখালিক। আমি উচিত তদন্তৰ লগতে দোষী শাস্তি পাওক উচিতভাৱে, সেইখিনি বিচাৰিছোঁ। আৰু পৰিয়ালটোৱে ঘূৰি পাওক, ক্ষতিপূৰণখিনি পাওক, সহায় কৰক। ঘৰৰ চোতালতে গৃহস্থ হত্যা কৰাৰ পাছত খোৱা দোৱা লাগিল সহৰাত। চিঞৰ বাখৰ শুনি ঘটনাস্থলীত উপস্থিত হোৱা প্ৰতিবেশীয়ে কোবাই ঘূনীয়া কৰিলে ঘাতক ডিম্বেশ্বৰ বনিয়াক। ইতিমধ্যে সোণাপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত, সম্পন্ন হৈছে মৃতকৰ মৰণোত্তৰ পৰীক্ষা। বিপৰীতে স্থানীয় লোকৰ প্ৰহাৰত আঘাত পোৱা ঘাতক ডিম্বেশ্বৰ বনিয়া সম্প্ৰতি চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত।
খুৰাৰ ৰাগিত মাতাল হৈ আশ্ৰয় লোৱা ঘৰৰ গৃহস্থকে ছুৰীৰে আঘাত কৰি হত্যা কৰা ঘটনাই জোকাৰি গৈছে ডিমৰীয়া অঞ্চলক। যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।